দাস আৰু ৰঞ্জিত দাস। 27 এপ্ৰিলত নাবালিকাক পলুৱাই নিছিল জয়ন্তই আৰু ৰঞ্জিত দাসৰ ভাড়াঘৰত নৈশ যাপন কৰিছিল দুয়ো। নাবালিকাগৰাকী নিৰ্দেশৰ গোচৰৰ ভিত্তিত তদন্ত অব্যাহত আছে আৰু জখলা বন্ধা যুৱতীগৰাকী উদ্ধাৰ কৰা আৰক্ষীয়ে ইতিমধ্যে অভিযুক্তক জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। মাগনি গাঁৱৰ আমাৰ গহপুৰ থানাৰ অন্তৰ্গত মাগনি গাঁৱৰ কিশোৰী এজনী যোৱা 27 তাৰিখৰ পৰা নিৰুদ্দেশ হৈ আছিলে আৰু আমি পিছত গম পাওঁ তাইক জয়ন্ত দাস নামৰ ল'ৰা এজনে বিহালীত ঘৰ তেওঁ পূৰ্বে বিবাহিত লৈ জখলামন্ত্ৰত ৰাখিছিলে আৰু তাতে তেওঁৰ সম্পৰ্কীয় দদায়ক এজনৰ ঘৰত সেন্দুৰ দিছিল বিয়া পাতিছিল আৰু তাতে শাৰীৰিক সম্পৰ্ক স্থাপন হৈছিল। পিছত আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ দুয়োজনকে আটক কৰিছোঁ আৰু বৰ্তমান তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। যিহেতু তাই 16 বছৰীয়া কিশোৰী হয় আৰু ইতিমধ্যে হেন্দুটি বিয়া পাতিছে গতিকে বাল্য বিবাহৰ যিটো আমাৰ ধাৰা